सब्सक्राइब कीजिए माय स्मार्ट सपोर्ट यूट्यूब चैनल को और दबाइए इस घंटे को ताकि आपको मिल सके हमारे लेटेस्ट वीडियो सबसे पहले, और ये बिल्कुल फ्री है। पापा सर खुशी रहे आपको जब जुबिन गार्ग पापा सर खुशी बखीर प्रतिक्रिया प्रतिबद दुख प्रकाश जुबिन गार्ग पापा सर खुशी निखाय कष्ट दी आसे जुबिन गार्ग को আর সেইভাবে পাতাচার কুচিবাসীলৈ আহ্বান জুবিনৰ বৰপেটাৰ কলাগুৰু ফাউণ্ডেশ্যনৰ সভালৈ আহক আপোনালোক পাতাচার কুচিত কিয় আৱেগিক আৰু নিৰূপায় হৈ কান্দিছিল জুবিন গাৰ্গে সেই কথাই জুবিন গাৰ্গে কলে নতুন দিল্লীত আমাৰ ডিচেম্বৰ 16-17-18 আমি বৰপেটাত কলাগুৰু ফেষ্টিভেল পাতিম এবাৰ এবাৰ যোৱাবাৰতকৈ ডাঙৰকৈ পাতিম তিনিদিনীয়া সব পাতাচাৰ কুচিবাসীক মই আহ্বান জনাইছোঁ তেওঁলোকে আহক কলাগুৰু ফেষ্টিভেলত যোগদান কৰক আমাৰ লগত আমি সদায় আছোঁ একেলগে আৰু এই ইমোশ্যনটো বুজি পাওক আৱেগটো বুজি পাওক যে মই কিয় গান গাব নোৱাৰিলোঁ না কিয় মই নামি আহিলোঁ পাতাচাৰ কুচিৰ মঙলবাৰৰ নিশাৰ সাংস্কৃতিক সন্ধিয়া তিনিটা গীত গায়ে অনুষ্ঠান সামৰিছিল জুবিন গাৰ্গে জুবিনৰ চকুত চকুপানী মঞ্চৰ পৰাই নিৰূপায় হৈ নামি অহা জুবিন গাৰ্গে মঞ্চ এৰাৰ পিছতেই অনুৰাগীৰ ভুলৰ বাবে সৃষ্টি হৈছিল এক উত্তপ্ত পৰিস্থিতিত আৰু সেই কথাই ব্যথিত কৰা জুবিন গাৰ্গে পাতাচাৰ কুচিবাসীৰ ওচৰত বিনম্ৰ আবেদন জনালে একেই দুখত দুখী জুবিন গাৰ্গ মই ষ্টেজত গান গাই আছো মোৰ ভণ্টিজনী মৰি আছে আছিল মই তাক আনিব লাগে গুৱাহাটীত মই কি কৰিম মই কাৰণে চাইছোঁ মোক মই কান্দিছোঁ মোৰ উপায় নাই মই সাধাৰণতে নাকান্দো খুব কম কান্দো এই উপায় আহি পেলাই মই লাষ্টত মই বোলো মই যাওঁগৈ মই গৈ পেলাই মই পিছদিনা দুপৰীয়া দুটা 12টা নে 1টা বজালৈকে মই খোৱা নাই মই অকল মানুহ গোটাই আছোঁ ব্লাড দি আছোঁ এম্বুলেঞ্চ অনাইছোঁ তাইক অনাইছোঁ তাই কিন্তু যোৱাত পাৰ নহ'লে মৰিয়ে থাকিলে নতুন দিল্লীত নৰ্থ ইষ্ট ফেষ্টিভেলৰ অনুষ্ঠানৰ পূৰ্বে DY365ৰে হোৱা আছুতীয়া বাৰ্তালাপত জুবিন গাৰ্গে আৰু ক'লে এতিয়া জুবিন গাৰ্গে নতুন কামত মনোনিৱেশ কৰিব যেন আগন্তুক দিনত বিতৰ্ক এৰাই চলাৰ ইংগিতেই দিছে জুবিন গাৰ্গে মিছন জনাৰ পিছত মই মোৰ প্ৰায় 6খনমান চিনেমা আহিছে মানুহ মই চবকে ৰিজেক্ট কৰিছোঁ কাৰণ মোৰ স্ক্ৰিপ্ট ভাল লগা নাই 10 নৱেম্বৰত জুবিন অভিনীত ছবি প্ৰিয়াৰ প্ৰিয় ছবি গৃহলৈ আহিব এজন ভাল অসমীয়া হ'বলৈ উৎসাহ দিয়ক সুযোগ দিয়ক ভাল অসমীয়া চিত্ৰগ্ৰহণ চলি আছে আণ্ডাৰৱৰ্ল্ড নামৰ আন এখন ছবিত জ্যোতিপ্ৰসাদ আগৰৱালাৰ কাঞ্চনজংঘাৰ বুৰঞ্জী কবিতাটোক আলম হিচাপে লৈ কাঞ্চনজংঘা নামৰ আন এখন ছবি নিৰ্মাণৰ বাবেও সাজু জুবিন এনে বহু কথাই কৈছে জুবিন গাৰ্গে নতুন দিল্লীত জ্যোতিপ্ৰসাদ আগৰৱালাৰ আমাৰ যিটো কবিতা আছে কাঞ্চনজংঘা কাঞ্চনজংঘা বুৰঞ্জী সেই কবিতাটো মই ধুনীয়াকৈ মই ইউজ কৰিম গোটেই চিনেমাখন পাৰ্ট পাৰ্টকৈ আৰু সেই কবিতাটো সমল লৈ গোটেই ষ্টৰিটো আচলতে গৈ থাকে পাতাচাৰ কুচিৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে জুবিন গাৰ্গে ভগ্নী মামনিৰ অৱস্থা সংকটজনক বুলি খবৰটো পাইহে মঞ্চৰ পৰা নামি আহিছিলোঁ মই ভগ্নীক বচাব নোৱাৰি শোকত ভাগি পৰিছে এতিয়া জুবিন গাৰ্গ ইতিমধ্যে উদ্যোক্তা সমিতিক জুবিনে ঘূৰাই দিছে মাননি মই গৈ অকল এটা গান গাবলৈ নামি দিছিলোঁ ষ্টেজৰ পৰা কাৰণ তাৰ আগদিনা জংকী ঢুকাইছে আৰু আৱেগিক হৈ পৰিছিলোঁ চ' কালিও তাই মোৰ নিজৰ ভণ্টি নহ'লোঁ নিজৰ ভণ্টিৰ নিচিনাই আৰু তাইক মই চিকিৎসা কৰাই আছিলোঁ লাষ্ট শেষ পৰ্যায়ৰ যিখিনি কেঞ্চাৰৰ লাষ্ট কেমো চেমো গোটেইখিনি মোক মই চাই দিছিলোঁ আৰু তাক মই ফ্লাইটতো লগ পাইছিলোঁ ইণ্টাৰেষ্টিংলি আৰু আৰু কেইটামান কোৰ্ছ বাকী আছিলে তাই কেমোৰ কিন্তু বেছি লোড ল'ব নোৱাৰিলোঁ আৰু বহুত কেমো ল'লেতো মই সিদিনা ৰাতি 11টা বজাত 3টা কেমো লৈছে দিনত লৈ পেলাই 11টা বজাত মোক কৈছে মই ষ্টুডিঅ' চাবলৈ যাম তোমাৰ খাই বুলি মই লৈ গ'লোঁ আৰু গৈ পেলাই তাই মোৰ ষ্টুডিঅ'ত গৈ পেলাই মোৰ বিচনাখনত শুই দিলে আৰু মোৰ ৰেকৰ্ডিং আছিলে মই বন্ধ কৰিলোঁ ৰেকৰ্ডিং বুলি তাইক শুবলৈ আৰু ইমান ধুনীয়াকৈ শুইছে ৰাতিপুৱালৈকে শুইছে 10টা বজালৈকে চ' ৰিলেশ্যনবিলাক তেনেকুৱা আচলতে কেতিয়াবা দিগদাৰ হয় আৰু যোৱাকালি ষ্টেজতো তেনেকুৱা হ'ল মই যেতিয়া খবৰ পালোঁ যে তাই
डॉक्टर को ले जाए चांस खूब कम ना बस है आमी पाई ले गुहाटी ले पठाम सो हिम हुट तो तने के प्रोग्राम को आटो बहुत टाइम कम एक ना मैं एक घंटा प्रोग्राम को बोले जैसे कि कितने बार गान गए बोले मुंग नाम गुसी आयलो ताके लोग बोले हुलस्तुल हुल कितने बार कुंबा कुंबा कुले हमारे मन हो उभरी ढोले दुजन मने काजिया बसाल हुल को मापी दुहुल गई अब ना पाया सोले पठालो बने इमोशन तो बुझी बाबा लगे कुन है अरे मैं कमेटी को पोसाओ घुरा दिसु बोलो पोसा नलो पोसा खेल लो लो कानो प्रोग्राम कंप्लीट करबो नारिलु तसे दाजे दुपरे कम पले जेटा ढोकाले गुहाट लाइन ढोका अवस्था जुहाट क्रॉस कोर्टे ढोकाइसे ठीक আছে একো নাই খালি তাক মিস করিম না তাক মানে খুব কম দিন হইছে এটা ব্রেক ধরনার সম্বন্ধটা হইছিল আমার সো মামুনি ভালো হল বড় বেশি কষ্ট না খালে বয়সটো কম আছিল এটা ক্লাস নাইন জীবনখিনি পাই যুদ্ধ করলে সো মোর স্মৃতি থাকা এটা জিয়াই থাকবে থ্যাংক ইউ ফেন ক্লাবৰ নহয় দীপ দীপ চাগে দীপ সি মোৰ লগতে থাকে সি মেইন এক্টিভিষ্ট আমাৰ একদম বানপানীয়ে হওক যিয়ে হওক সি সদায় আগত থাকে স্পীডত মই গৈ অকল এটা গান গাই পেলাই নামি দিছিলোঁ ষ্টেজৰ পৰা কাৰণ তাৰ আগদিনা জংকী ঢুকাইছে আৰু আবেগিক হৈ পৰিছিলোঁ চ' কালিও তাই মোৰ নিজৰ ভণ্টি নহ'লোঁ নিজৰ ভণ্টিৰ নিচিনাই তাক মই চিকিৎসা কৰাইছিলোঁ লাষ্ট শেষ পৰ্যায়ৰ যিখিনি